লোকসভা নির্বাচন সমাগত আৰু এই ক্ষেত্ৰতে শাসক বিৰোধী সকলোৱে নিজৰ নিজৰ তৎপৰতা চলাইছে আৰু আমি জানো যে কাৰ্বি আংলং পশ্চিম কাৰ্বি আংলং আৰু ডিমা হাছাও লগ হৈ যেটো অটোনমাস ডিফু লোকসভা কনস্টিটুয়েন্সি এই কনস্টিটুয়েন্সিত APHLC এটা বিৰোধীৰ শক্তিশালী ৰাজনৈতিক দল আৰু এই দলটোৰ মুৰব্বী এই সময় IAS অফিচাৰ ৰিটায়ার্ড IAS অফিচাৰ জয়ন্তী কাঠাৰ তেখেত আমাৰ লগত উপস্থিত আছে মই তেখেতকে সুধিব বিচাৰিছোঁ দাদা আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ আপোনালোকৰ দলটো বহু সময় ধৰি এটা ৰাজনৈতিক কুচকাৱাজ চলাই আছে আমি বিৰোধী এটা শক্তিশালী ৰাজনৈতিক দল বুলি কৈছো আগন্তুক লোকসভা নিৰ্বাচনত কেনে ধৰণৰ প্ৰস্তুতি আমি ইলেকচনটো কনটেষ্ট কৰিমেই কাৰণ আমাৰ ষ্ট্ৰাগলটো হৈছে পাৰ্লিয়ামেণ্টাৰী ষ্ট্ৰাগল আমি ভায়লেঞ্চ বুলি নহয় এই পাৰ্লিয়ামেণ্টাৰী ষ্ট্ৰাগল বুলি ক'লে ইলেকচনটো কনটেষ্ট কৰিবই লাগিব আৰু কৰিব লাগে বুলি কোৱা কথাটো যে কবলগীয়া হোৱাটো যে নেশ্যনেল পাৰ্টি BJP হওক AGP হওক আসাম পাৰ্টি সেইটো AGP বা নেশ্যনেল কংগ্ৰেছ পাৰ্টি হওক আৰু CPIML হওক তেওঁলোকে আমাৰ ট্ৰাইবেলসকলৰ আৰু খিলঞ্জীয়াসকলৰ ৰক্ষাৰ কাৰণে তেওঁলোকৰ মাটি জাতিৰ ৰক্ষাৰ কাৰণে একো নকৰে তেওঁলোকে নিজৰ পলিটিকেল পাৱাৰটোকে বিচাৰি থাকে এতিয়া APHLC টো ষ্ট্ৰংগেষ্ট আৰু মাত্ৰ আমি APHLC হে কাৰ্বিসকলক ট্ৰাইবেলসকলক অকল কাৰ্বি বুলি নহয় যিমান ট্ৰাইবেলসকলক আৰু অসমীয়া খিলঞ্জীয়াসকলক আৰু আদিবাসীসকলৰ ৰক্ষা কৰিবলৈ আৰু তেওঁলোকৰ মাটি আৰু জাতিটো ৰক্ষা কৰিবলৈ মাত্ৰ আমাৰ APHLC কৈ আছে সেইকাৰণে এতিয়া বৰ্তমান BJP বাৰু তেওঁলোকৰতো টকা বহুত আছে এইকাৰণে নম্বৰ 1তে আছে কিন্তু আমি টকা চকা একো নাই আমাৰ ফাণ্ড নাই তথাপি ইলেকশ্যনত আৰু পাব্লিক এৱেৰনেছত পাব্লিক যিটো ডিমাণ্ড কৰে লাগে বুলি সেইটো আমি ছেকেণ্ড পজিশ্যনতে আছোঁ সেইকাৰণে ইলেকশ্যনটো APHLC যদি কণ্টেষ্ট নকৰে তেতিয়াহ'লে BJPহে আকৌ জিকিব সেইকাৰণে আমি APHLC কণ্টেষ্ট কৰিবই লাগিব বুলি আমি কৈছোঁ কাৰণ আমাৰ ইচ্ছাটো BJPটো ডিফিট কৰিব লাগে নহয় জানো কিন্তু যদি APHLC ইলেকশ্যন খেলে আৰু কংগ্ৰেছৰ পৰাও যদি জয়ৰাম ইংলেঙৰ নাম ওলাই আছে হাওৰাঘাটৰ XMLA XCEM তেতিয়াহ'লে আকৌ ভোটটো বিভাজন নহ'ব জানো বিৰোধীৰ সেইটো মই বৰ্তমান আমি সেইটো ক'ব খোজা নাই যে জয়ৰাম ইংলেঙে খেলিব বুলি আমি ক'ব খোজা নাই কাৰণ আমি 16 অপজিশ্যন পাৰ্টি একেলগে আছো যেতিয়া এইটো মীমাংসা হ'ব এতিয়া মাত্ৰ এজনহে কণ্টেষ্ট কৰিব আৰু APHLCহে কণ্টেষ্ট কৰিব হয় আপুনি অকণমান আগতে আপুনি সৰ্বভাৰতীয় দল BJP বা কংগ্ৰেছকো সমালোচনা কৰিছে কিন্তু সেই কংগ্ৰেছৰ নেতৃত্বতে আপোনালোকে আকৌ বিৰোধী যিটো ঐক্যমঞ্চত আপুনি আজি মিটিং কৰিলে সেইটো আকৌ কেনেকুৱা ধৰণৰ ৰাজনীতি কংগ্ৰেছ বুলি আমি ক'বলগীয়া হৈছে সঁচা কথা এইটো 1951ৰ পৰা কংগ্ৰেছে ৰুল কৰি আছিল আৰু তাৰপাছত AGP ৰুল কৰিলে তাৰপাছত CPIML কাউন্সিলত ৰুল কৰিছিল তাৰপাছত এতিয়া BJP ৰুল কৰিছে তেওঁলোকে কিবা এটা কি কয় নন ইণ্ডিয়া ফৰেইনাৰসকলক যে সোমাই আছে এইটো বন্ধ কৰিবলৈ কিবা কৰিছে নেকি কৰা নাই নহয় তেওঁলোকে অথচ আনিছেহে সেইকাৰণে আমি ক'বলগীয়া হৈছে চি কথাটো 1951ত আমাৰ পপুলেশ্যন কাৰ্বি পপুলেশ্যন 88% আছিল আৰু ট্ৰাইবেল পপুলেশ্যন 96% আছিল আৰু জেনেৰেল পিপুল সেই জেনেৰেল পিপুলৰ ভিতৰত মাত্ৰ অসমীয়া আছিলে 4% আছিল এতিয়াতো আমি ট্ৰাইবেলসকলে 47%লৈ নামিলে কাৰ্বিসকলৰ 44%লৈ নামিলে আৰু জেনেৰেল যিটো জেনেৰেলটো আকৌ অসমীয়া বুলি নহয় আকৌ বাংলাদেশৰ পৰা আৰু বাহিৰৰ বিহাৰৰ চবৰ পৰা আহি পেলাই তেওঁলোকে এতিয়া 53% হৈ গ'ল আৰু তেতিয়াহ'লে আকৌ আমি এই নেশ্যনেল পাৰ্টিসকলৰ ওপৰত কি কয় ডিপেণ্ড কৰি ভৰসা কৰি থাকিম নেকি এইটো নোৱাৰিব নহয় কিন্তু আপুনি ভোটাৰ লিষ্ট লৈ বা এই ধৰণে আপুনি এটা চেলেঞ্জো কৰি থৈ দিছে আৰু যিকোনো কাৰণতে নহওক কিয় অকণমান কিন্তু আপোনালোকক অনাকাৰ্বি সকলে কিন্তু অকণমান আপোনালোকক মানে ভাল নাপায় আপোনালোকক কাৰ্বিৰ মাজতহে আপোনালোক জনপ্ৰিয় সেই সম্পৰ্কে অনাকাৰ্বি বুলি নহয় অনা ট্ৰাইবেল বুলি আপুনি ক'ব পাৰে অনাকাৰ্বি বুলি নহয় আমি কুকি হওক ৰেংমা হওক ডিমাচা হওক শ্যাম হওক খাচী হওক গাৰো হওক কাৰ্বি হওক আমি একেলগতে আছো আৰু লগতে মই আকৌ বাৰে বাৰে কৈছো
খিলঞ্জীয় অসমীয়া সকলে আমাৰ লগতে আছে আৰু আদিবাসী সকলে আমাৰ লগতে আছে কাৰণ তেওঁলোকৰ ইকনমিক অৱস্থা এডুকেশনাল অৱস্থা সোশ্যাল অৱস্থাটো আমাৰ কাৰ্বি লগত সমান একেবাৰে খুচনীয় তেওঁলোকৰ আপুনি যেটো চেলেঞ্জ কৰিছে যে তেওঁলোকৰ বিভিন্ন ভোটাৰ তালিকাৰ পৰা কৰ্তন হ'ব লাগে সা সুবিধাৰ পৰা তেওঁলোক বঞ্চিত হ'ব লাগে এই যেটো আপুনি অনা ট্ৰাইবৰ কথা কৈছে সেইটো কথা অকণমান কওকচোন সেইটো তেওঁলোকৰ ফৰ এক্সাম্পল যিবিলাকে বিহাৰৰ পৰা আহিছে অন্য ষ্টেটৰ পৰা আহিছে আৰু বাংলাদেশৰ পৰা আহিছে এইটো ছিক্স শ্বিডিউল মতে তেওঁলোকে ইলেকশ্যন দিবলৈ এইটো আইনত নকৰে সেইকাৰণে তেওঁলোকৰ নামটো কাটিব লাগে বুলি আমি কৈছো আইনমতেহে কাটিব লাগে আইন আছে আইন আছে এতিয়া কিয় ব্যৱহাৰ নকৰিব আইনটো আইনখন ব্যৱহাৰ কৰিব লাগে ব্যৱহাৰ নকৰাৰ কাৰণে আমি 88%ৰ পৰা এতিয়া 44%লৈ নামিলে আমি একেবাৰে মাৰ্জিনেলাইজ হৈ গ'ল নিজাববীয়া ভোটাৰ লিষ্ট নাই তেওঁলোকৰ ভোটাৰ লিষ্ট নাই আমি আইন কৰিব লাগিছিলে ছিক্স শ্বিডিউল পেৰাগ্ৰাফ টু টু পেৰাগ্ৰাফ চাব পেৰাগ্ৰাফ ছেভেন মতে আমি আইন বনাব লাগিছিলে আইনটো বনাব লাগিছিল 1953 কৰিব লাগিছিল এতিয়ালৈকে নবনালে হাইকোৰ্ট অৰ্ডাৰ দিছে বনাব লাগে বুলি বিজেপি চৰকাৰে নবনালে এতিয়া হাইকোৰ্টে অৰ্ডাৰ দিছিল ছমাহৰ ভিতৰত কমপ্লিট কৰিব লাগে বুলি এতিয়া ছয় বছৰ হৈ গল নকৰিলে তেনেহলে ছিক্স শ্বিডিউলৰ আপোনালোকৰ দুখন কাউন্সিলৰ কথা কৈছে অবৈধ কাউন্সিল বুলি ক'ব হয় অবৈধ চলি আছে যোৱাবাৰ ইলেকশ্যনটো অবৈধ এইটো পঞ্চায়ত ল মতেহে ইলেকশ্যন পাতিছে ছিক্স শ্বিডিউল মতে পঢ়া নাইতো সেইকাৰণে আমি সেইকাৰণে হাইকোৰ্ট কেছ ফাইল কৰিছো অবৈধ চৰকাৰ অবৈধ কাউন্সিল বুলি আমি কেছ ফাইল কৰিছো মানে দুইখন মহাসাসকলে কেছটো ফাইল কৰা নাই কিন্তু এতিয়া কৰিব বুলি শুনিছো আপোনাৰ এতিয়া বৰ্তমান যি শাসনত আছে বিজেপি কাউন্সিল চলাই আছে সেই কাউন্সিলখন সম্পৰ্কত তেওঁলোকে কি ক'ব আপুনি তেওঁলোকেতো আপোনালোকে জানে এই লিডাৰ ছয়জনমান আছে বোধহয় বহুত ধনী একেবাৰে এক্সট্ৰিম ধনী আৰু দুখীয়া মানুহ আমাৰ কাৰ্বি মানুহটো আপুনি যাব নিজৰ ঘৰবোৰ মাট প্লাষ্টাৰ ঘৰ এতিয়াও বেম্বু বাঁহেৰে আৰু বোকাৰে লিপি থোৱা ঘৰ মাত্ৰ আৰু কি কয় এইটো মজিয়াটো ভিজা মজিয়া ফ্লৰটো আৰু তাতেহে বাচ্চা চাচ্চাবিলাক শুৱে আৰু আপোনালোকৰ তেওঁলোকৰ পাঘৰত সোমাব এক মুঠি চাউল নাপাব আপুনি এনেকুৱা অৱস্থা এতিয়া আপুনি কিন্তু যোৱা লোকসভা নিৰ্বাচনত এ পি এইচ এল চিৰ কেণ্ডিডেট আছিলে আৰু সমান্তৰালকৈ আপুনি সিংহাসন সমষ্টিৰ তাতো আপুনি কেণ্ডিডেট আছিলে কিন্তু আপুনি লচ কৰিছে এইবাৰ কেণ্ডিডেট কোন হ'ব কেণ্ডিডেট নাই এইবাৰ কেণ্ডিডেটটো এম পি কেণ্ডিডেটটো ময়ে হ'ম কিন্তু যোৱাবাৰ লচটো আপোনালোকে চব জানে এইটোতো ৰিগিং পুৰা ৰিগিং কৰিলে সেইটো কাৰণে লচ হৈছে কাৰণ আপুনি এবাৰ এম পি হোৱাটো চিয়'ৰ চিয়'ৰ এইটো এইটো আমাৰ চিয়'ৰ বুলি আমি ক'বলগীয়া এতিয়াতো মই কোৱা উচিত নহয় কাৰণ এইটো 16 আমাৰ অপজিচন পাৰ্টি আছে ইউনাইটেড তেওঁলোকে ডিচিশ্যন ল'ব কিন্তু আমি পাম বুলি আশা কৰিছো টিকেট পালে আপোনাৰ কণ্টেষ্ট বিজেপিৰ লগত হ'ব আপুনি জয় হ'ব হয় হয় এইটো বিজেপিৰ লগতে হ'ব অন্য পাৰ্টি কৰিলে একো নহ'ব এইটো বিজেপিহে জিকিব মানে আৰু যদি আপুনি খেলে আপুনি জয় হ'ব এইটো জয় হ'ব ঠিক আছে এইখিনি সময় দিয়াৰ বাবে আপোনাক ধন্যবাদ জনাইছো থেংক ইউ ধন্যবাদ এয়া আছিলে যাব পাৰে দাদা ধন্যবাদ থেংক ইউ হয় এয়া আছিলে জন ইন্টি কাথাৰ তেখেতে ৰিটায়াৰ্ড আই এছ অফিচাৰ আৰু তেখেতে অকণমান সময়ৰ ভিতৰত কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়াইছে তেখেতে কৈছে যে কাৰ্বি আংলঙৰ কাউন্সিলখন অবৈধ কাউন্সিল বুলি কৈছে তেখেতে কৈছে যে আমাৰ ভোটাৰ তালিকা ছিক্স শ্বিডিউলৰ ভোটাৰ তালিকা মতে হোৱা নাই পঞ্চায়তী ৰাজ ব্যৱস্থাত চলি আছে তেখেতে চেলেঞ্জ কৰিছে আৰু আগন্তুক লোকসভা নিৰ্বাচনত তেখেতে এ পি এইচ এল চি কেণ্ডিডেট হিচাপে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব আৰু বিৰোধী ঐক্যমঞ্চৰ প্ৰাৰ্থী হ'ব বিচাৰিছে হলে জিকিম বুলি কৈছে দিল্লীলৈ যাব লোকসভাৰ মজিয়ালৈ যাব বুলি কৈছে আৰু তেখেতে জনাইছে যে বিজেপি কি ধৰণৰ তাত দুৰ্নীতি কৰি আছে বা বিজেপি এতিয়াও কাৰ্বি পাহাৰৰ বিশেষকৈ কৈছে যে তাৰ লোকসকল যথেষ্ট দুখীয়া আৰু নেতাসকল ধনী গতিকে আজি নিউজ-18 অসম নৰ্থ ইষ্টৰ সন্মুখত তেখেতে কেইবাটাও বিস্ফোৰক মন্তব্য আগবঢ়ালে আৰু আজি সমান্তৰালকৈ তেখেতে কৈছে যে কংগ্ৰেছৰ নেতৃত্বত 16টা বিৰোধী দলৰ তেখেতে উমৈহতীয়া প্ৰাৰ্থী হ'ব বিচাৰে আগন্তুক লোকসভা নিৰ্বাচনত ডিফু আসনখনত ধন্যবাদ।